এইবার আমি সিদ্ধান্ত লৈছো যে অসমৰ 2 লাখ লড়া ছোৱালীক বেংকত একো মর্টগেজ নোহোৱাকৈ আমি 2 লাখ টকাকৈ সাহায্য দিব খুজিছো যাতে তেওঁলোকে আত্মসংস্থাপনৰ পথ বাছি লব পাৰে তাৰ ওপৰত যদি বেংকে কিবা দিয়ে দিব কিন্তু ৰাজ্য চৰকাৰে 2 লাখকৈ টকা দিব খুব কম দিনৰ ভিতৰতে তাৰ ওপৰত কেনেকে আসনিটো আমি পাব পাৰো তাৰ আসনি তাৰ ৰূপৰেখা আমি লাহে কৈ ৰাইজৰ মাজত দিম যুৱক যুৱতী সকলে কি ধৰণে নিজস্ব পৰিকল্পনাৰে আমি স্বাৱলম্বী হ'ব পাৰো তাৰ বাবে আপোনালোকে চিন্তাৰ চৰ্চা আৰম্ভ কৰক স্বয়ং আসনিৰ দৰে নহয় এইবাৰ আমি ৰাজনৈতিক দৃষ্টিকোণৰ পৰা নিদিও সকলো আসনিতে অলপ অলপ ৰাজনীতি থাকে এইটো বেলেগ কথা কিন্তু আমাৰ দৃষ্টিভংগী অসমৰ উন্নয়ন হ'ব আৰু সেইকাৰণে মই ডেকা ল'ৰা ছোৱালীসকলক প্ৰকৃত কাম কৰাৰ মানসিকতাৰে এই আসনিৰ সুযোগ ল'বলৈ আহ্বান জনাম তাৰ পিছত আপোনালোকে জানে যে অৰুণোদয় আসনি আমি 27 লাখ মহিলা তাৰ পিছত আৰু 10 লাখ মহিলাক আমি দিব বিচাৰিছোঁ এই অৰুণোদয় আসনি 830 টকা আছিল যোৱাবাৰ আমি তাত প্ৰথমে 100 টকা তাৰ পিছত 250 টকা আমি সংযোজন কৰি দিছিলোঁ যাতে ৰাজ্যৰ দুখীয়া দৰিদ্ৰ ৰাইজে ইলেক্ট্ৰিচিটি বিল নিজৰ টকা খৰচ নোহোৱাকৈ দিব পাৰে 250 টকা কেৱলমাত্ৰ বিদ্যুতৰ বিল দিবৰ বাবে আমি অৰুণোদয় আঁচনি যোৱা বছৰ সংযোজিত কৰিছিলোঁ মই দৰঙৰ উপায়ুক্তকে ধৰি বিধায়কসকলক অনুৰোধ কৰিম যে এতিয়া আমাৰ যি এফিডেফিট বনোৱাৰ কাম চলি আছে সেই কামক সোনকালে সমাপন কৰিব লাগে যাতে দৰং জিলাত আৰু কেইবা হাজাৰো মহিলাই এই অৰুণোদয় আঁচনিৰ সুবিধা ল'ব পাৰে তাৰ লগে লগে 1250 টকাৰ পৰা খুব কম সময়তে অৰুণোদয় আঁচনি আমি 1400 টকালৈও বৃদ্ধি কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইয়াৰ পিছত আমাৰ গাঁৱে ভূঞে মই গ'লে বহুত মানুহে মোক কৈছিলে যে ৰেচন কাৰ্ড আমাৰ নাই ছেপ্টেম্বৰ মাহৰ শেষত বা অক্টোবৰ মাহৰ প্ৰথম সপ্তাহত একেদিনাই একেখন মিটিঙতে আমি অসমৰ 40 লাখ ব্যক্তিক নতুনকৈ ৰেচন কাৰ্ড দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আজিকালি ৰেচন কাৰ্ডত বিনামূলীয়া চাউল পোৱাৰ উপৰিও ৰেচন কাৰ্ডত বছৰি 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা সাহায্য পোৱাৰ বাবেও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেইবাবে আগতে ৰেচন কাৰ্ডৰ উৰ্ধতম ইনকাম 2.5 লাখ টকা আছিল তাক এইবাৰ আমি 4 লাখ টকালৈকে বঢ়াই দিছোঁ যাতে নিম্ন মধ্যবিত্ত সমাজেও ৰেচন কাৰ্ডৰ সুবিধা ল'ব পাৰে শ্ৰদ্ধাৰ ৰাইজ ইয়াৰ লগত আমি আৰু এটা নতুন আঁচনিৰ কথা চিন্তা কৰিছোঁ অসমত আমাৰ 3 লাখ আত্মসহায়ক গোট আছে এই 3 লাখ আত্মসহায়ক গোটত 30 লাখ মহিলা আছে বেংকৰ পৰা গোট হিচাপত আমি পইচা লওঁ গোট হিচাপত আমি ঘূৰাই দিওঁ বৰ্তমানলৈকে অসমৰ আত্মসহায়ক গোটসমূহে 5000 কোটি টকা বেংকৰ পৰা লৈছে আৰু নিয়মিতভাৱে বেংকক ঘূৰাই দি আছে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে গ্ৰুপ চলি থাকিব কিন্তু গ্ৰুপৰ সমান্তৰালভাৱে ব্যক্তিগতভাৱে আমি এই 30 লাখ মহিলাক সহায় কৰিব পাৰোঁ নেকি এই 30 লাখ মহিলাই যদি নিজৰ ঘৰত মৌ পালনৰ কাম আৰম্ভ কৰে 30 লাখ মহিলাই যদি ধূপকাঠি বনোৱাৰ কাম আৰম্ভ কৰে গাহৰি পালনৰ কাম আৰম্ভ কৰে মৎস্য পালনৰ কাম আৰম্ভ কৰে ই আমাৰ অসমখনক বহুদূৰ আগুৱাই লৈ যাব সেইবাবে প্ৰায় আমাক 3000 কোটি টকাৰ প্ৰয়োজন হ'ব তথাপিতো অসমৰ 3 লাখ আত্মসহায়ক গোটৰ 30 লাখ মহিলা আই মাতৃক আমি ব্যক্তিগতভাৱে 10000 কৈ টকা দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ সকলোৱে যাতে এটা উপাৰ্জনমুখী
আসনি হাতত লব পারে।